পশ্চিম কাৰ্বি আংলঙত কোনে লুট কৰিছিল বন সম্পদ? চোৰাং কাঠৰ গাড়ী কোনে সৰবৰাহ কৰিছিল? মেঘালয়ৰ নিৰীহ নাগৰিকে নে দুৰ্বৃত্তই? 22 নৱেম্বৰৰ দিনা পশ্চিম কাৰ্বি আংলঙৰ বুগ্ৰ অঞ্চলত চোৰাং কাঠ কঢ়িওৱা কেন্দ্ৰ কৰি সৃষ্টি হোৱা সংঘৰ্ষত নিহত হৈ মেঘালয়ৰ 4 গৰাকী লোকৰ লগতে অসমৰ এজন বনকৰ্মী। এই ঘটনাৰ পাছতেই অসমৰ স্থানীয় থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক নিলম্বন কৰাৰ লগতে আৰক্ষী অধীক্ষকগৰাকীক শাস্তিমূলক বদলি কৰে অসম চৰকাৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মতে নিৰপৰাধী লোকৰ ওপৰত আৰক্ষীয়ে গুলী চলাব নোৱাৰিব, অৰ্থাৎ নিৰপৰাধী লোকক গুলী চলোৱাৰ অপৰাধতে অসম আৰক্ষীৰ ওপৰত ব্যৱস্থা ললে চৰকাৰে। মুকুৰ ঘটনাৰো প্ৰতিক্ৰিয়া আমি দিছোঁ যে অসম আৰক্ষীয়ে অসমে হওক মেঘালয়ে হওক কোনো নাগৰিকৰ ওপৰত ফায়াৰিং কৰিব নালাগে। তেওঁলোকৰো এটা পৰিয়াল আছে, হ'ব পাৰে মেঘালয়, কিন্তু তেওঁলোকৰোতো দেউতাক মাক আছে, তেওঁলোকৰোতো ল'ৰা ছোৱালী আছে। আৰক্ষী আৰক্ষীৰ ফাইট হ'লে বেলেগ কথা, সন্ত্ৰাসবাদীৰ লগত হ'লে ফাইট হ'লে বেলেগ কথা। মই প্ৰতিবাৰে ইয়াতে পুলিচৰ এপইণ্টমেণ্ট লেটাৰ দিওঁতে কওঁ যে নিৰপৰাধী মানুহৰ ওপৰত আমি পুলিচে গুলী চলাব নালাগে। কিন্তু মেঘালয়ৰ পৰা অসমৰ বন সম্পদ লুণ্ঠন কৰিবলৈ অহা লোকসকল সঁচাকৈয়ে নিৰপৰাধী আছিল? এই সন্দৰ্ভত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিপৰীত স্থিতিত অসম চৰকাৰৰ গৃহ বিভাগ। এইখন অসম চৰকাৰৰ গৃহ বিভাগে বিগত 23 নৱেম্বৰত প্ৰকাশ কৰা জাননী। অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰুমি ফুকনক লৈ গঠিত তদন্ত আয়োগ সন্দৰ্ভত এই জাননী প্ৰকাশ কৰা হৈছিল। গৃহ আৰু ৰাজনৈতিক বিভাগৰ প্ৰধান সচিব নীৰজ বাৰ্মাই প্ৰকাশ কৰা জাননীত প্ৰথম বাক্যটোতেই উল্লেখ কৰা হৈছে এইদৰে, 22 নৱেম্বৰৰ দিনা পশ্চিম কাৰ্বি আংলঙৰ মুক্তত অসমৰ বনকৰ্মী আৰু অচিনাক্ত দুৰ্বৃত্তৰ মাজত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। এইখন জাননীৰ দ্বিতীয়টো বাক্য হ'ল, অবৈধভাৱে কঢ়িওৱা চোৰাং কাঠৰ গাড়ী বনকৰ্মীৰ দলে বাধা দিওঁতে এই ঘটনা সংঘটিত হয়। যেতিয়া বন বিভাগৰ দলে ট্ৰাকখন ৰখাই দিয়ে তেতিয়া অচিনাক্ত দুৰ্বৃত্তই ঘেৰাও কৰি হিংসাৰ সূচনা কৰে। অৰ্থাৎ অসম চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগৰ মতে অসমৰ বনকৰ্মীয়ে চোৰাং কাঠৰ গাড়ী জব্দ কৰিছিল আৰু দুৰ্বৃত্তই বাধা দিছিল। তাৰ পাছতেই সূত্ৰপাত হৈছিল গুলীচালনাৰ। প্ৰাথমিক দৃষ্টিত চালি ধৰা পৰে যে দুৰ্বৃত্তৰ হাতত মাৰণাস্ত্ৰ আছিল, যাৰ বাবে অসমৰ এগৰাকী বনকৰ্মী নিহত হ'বলগীয়া হ'ল। কিন্তু গৃহ বিভাগৰ প্ৰধান সচিবৰ এই জাননীৰ বিপৰীতে গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীগৰাকীয়ে কি কয় সেয়া আকৌ এবাৰ শুনি লওক। মুকুৰ ঘটনাৰো প্ৰতিক্ৰিয়া আমি দিছোঁ যে অসম আৰক্ষীয়ে অসমে হওক মেঘালয়ে হওক কোনো নাগৰিকৰ ওপৰত ফায়াৰিং কৰিব নালাগে। তেওঁলোকৰো এটা পৰিয়াল আছে, হ'ব পাৰে মেঘালয়, কিন্তু তেওঁলোকৰোতো দেউতাক মাক আছে, তেওঁলোকৰোতো ল'ৰা ছোৱালী আছে। আৰক্ষী আৰক্ষীৰ ফাইট হ'লে বেলেগ কথা, সন্ত্ৰাসবাদীৰ লগত হ'লে ফাইট হ'লে বেলেগ কথা। মই প্ৰতিবাৰে ইয়াতে পুলিচৰ এপইণ্টমেণ্ট লেটাৰ দিওঁতে কওঁ যে নিৰপৰাধী মানুহৰ ওপৰত আমি পুলিচে গুলী চলাব নালাগে। ইয়াৰ পাছত নিশ্চয় প্ৰশ্ন হ'ব, পশ্চিম কাৰ্বি আংলঙত জুই লগোৱাসকল কোন আছিল? গৃহ বিভাগে উল্লেখ কৰাৰ দৰে অচিনাক্ত দুৰ্বৃত্ত নে মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰাৰ দৰে নিৰপৰাধী লোক? গৃহ বিভাগৰ প্ৰধান সচিব আৰু গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীৰ পৃথক বক্তব্যই এই সন্দৰ্ভত সৃষ্টি কৰিছে ব্যাপক বিভ্ৰান্তিৰ। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।